হঠাৎ অসম চৰকাৰৰ বিফলতাই আমাক যেন নষ্টেলজিয়া কৰি পেলাল। হঠাৎ ইণ্টাৰনেট ব্যৱহাৰ হৈ থকা সেই ফোনটোৰ যেন মূল্য 1.5 লাখৰ পৰা শূন্য হৈ গ'ল। হঠাৎ যেন জিপে' যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা ডিজিটেল ইকনমি কৰিবলৈ কেচলেছ ইকনমি কৰিবলৈ চেষ্টা কৰিছিল সেই ডিজিটেল ইকনমি যেন হিমন্ত বিশ্ব শৰ্মাই ধ্বংস কৰি পেলাল। এনেকুৱা এটা ধাৰণাৰ মাজত আজি প্ৰকৃততে আমি দেখা পালোঁ যে ADRE Grade 3, Grade 4ৰ নিচিনা পৰীক্ষা প্ৰকৃততে আজি 5023টা পষ্টৰ বাবে অসমৰ সাধাৰণ জনতাক কি ধৰণে হাৰাশাস্তি কৰিলে এই অসম চৰকাৰ। এই ভিডিঅ'ত আজি আমি আলোচনা কৰিম কি ধৰণে চৰকাৰৰ ব্যৰ্থতাই আমাক নষ্টেলজিয়া কৰি পেলালে। এই ভিডিঅ' শেষলৈ চাব। নমস্কাৰ, জয় অসম, জয় হিন্দ। মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ৰবিবাৰৰ দিনটোত যেন অকণমান নষ্টেলজিয়া হ'ল তেনেকুৱা এটা অনুভৱ অসম চৰকাৰৰ এটা বিশেষ সিদ্ধান্তই ল'লে। আজিৰ সময়ত আসাম ডিৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন অৰ্থাৎ ADRE Grade 4ৰ 5023টা পষ্টৰ বাবে পৰীক্ষা আয়োজন অসমৰ বিভিন্নখন জিলাত হৈছিল। আপুনি আচৰিত হ'ব, এই 5023টা পষ্টৰ বাবে 1,80,000 দেশৰ নিবনুৱাই হয়তো এই পৰীক্ষাৰ বাবে এপ্লাই কৰিছিল। অৰ্থাৎ Grade 4ৰ 5023টা পষ্টৰ বাবে 1,80,000 ছাত্ৰ ছাত্ৰী বা পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল। এতিয়া আচৰিত কথা এইটো নহয় যে ইয়াতে এপ্লাই কৰিবলৈ 1,80,000 পৰীক্ষাৰ্থী আহিছিল, কাৰণ সাধাৰণতে দেখা যায় বহুতে প্ৰাইভেট ছেক্টৰত চাকৰি কৰিলেও পাব্লিক ছেক্টৰৰ চাকৰিৰ বাবে এটলিষ্ট এপ্লাই এটা কৰে। বহুতে এই পৰীক্ষাত চাকৰি পায়ো নলয়, বহুতে হয়তো প্ৰাইভেট চাকৰি ত্যাগ কৰি পেলাই এই পাব্লিক চাকৰিৰ ফালে আহিবলৈ নিজৰ মনত ইচ্ছা প্ৰকাশ কৰে। কিন্তু তাৰে পিছত আমি দেখা পাওঁ অসমত এটা বিশেষ ছিষ্টেম, যি ছিষ্টেম এবাৰ নহয় দুবাৰ নহয় তিনিবাৰকৈ এপ্লাই কৰিছে। এই ছিষ্টেম হৈছে ইণ্টাৰনেট কৰ্তন। সাধাৰণতে যিসকল লোকে অসমত নাগৰিকত্ব সংশোধনী আইনৰ সময়ত দেখিছিল যে কি ধৰণে বহু সপ্তাহৰ কাৰণে ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ পিছত ইণ্টাৰনেট কানেক্টিভিটি কাটি পেলাই এটা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছিল, ঠিক একেই পৰিস্থিতি আজিকালি যেন আমি ADRE Grade 3 বা Grade 4ৰ নিচিনা পৰীক্ষাটো দেখা পাওঁ। আপুনি আচৰিত নহ'ব, UPSCয়ে যেতিয়া চিভিল ছাৰ্ভিচৰ পৰীক্ষাবোৰ আয়োজন কৰে সেই সময়ত পৰীক্ষাৰ্থীৰ বাদে হয়তো সাধাৰণ জনতাই গমো নাপায় কেতিয়া পৰীক্ষা আয়োজন কৰা হয়। বহু সময়ত APSCয়ে যেতিয়া CCEৰ নিচিনা পৰীক্ষা আয়োজন কৰে সেই সময়তো ইণ্টাৰনেট সেৱা কৰ্তন নকৰে। এতিয়া ইয়াতে দুটা মূল কাৰণ আছে। এই মূল কাৰণৰ প্ৰথমটো কাৰণ হৈছে যে চৰকাৰে মানি লৈছে যে প্ৰকৃততে ADRE পৰীক্ষাত পেপাৰ লিকেজ হয়। এতিয়া সাধাৰণতে আমি যেতিয়া দেখা পাওঁ সামান্য ক্লাছ 10ৰ পৰীক্ষাৰ বাবে, ক্লাছ 12ৰ পৰীক্ষাৰ বাবে বা ক্লাছ 11ৰ পৰীক্ষাটো পেপাৰ লিক আজিকালি সাধাৰণতে হোৱা হৈছে। বিগত 2-3 বছৰত যদি বিভিন্ন সময়ত আমি চাওঁ পেপাৰ লিকৰ বিভিন্ন ঘটনা সংঘটিত হৈছে। ADRE পৰীক্ষা সময়তো ইয়াৰে কোনো ব্যতিক্ৰমী হৈ থকা নাই। ADRE পৰীক্ষাৰ সময়তো পেপাৰ লিক হোৱা বুলিয়ে 8 ঘণ্টাৰলৈকে অসমত এটা ৰবিবাৰৰ সময়ত 8 ঘণ্টা ইণ্টাৰনেট সেৱা কৰ্তন কৰি ৰাখে। এয়া 2024ৰ কাহিনী। মন কৰিব, আমি 2014তো নাই যি সময়ত ইণ্টাৰনেট বা ডিজিটেল ৰেভলিউশ্যন আৰম্ভ হৈছে, আমি 2024ত আছোঁ যেতিয়া ডিজিটেল ৰেভলিউশ্যন আগবাঢ়ি গৈছে। এনেকুৱা এটা সময়তে এটা কাহিনী আপোনালোকক শুনা। আজি কিবা এটা কামৰ সূত্ৰে আমি বঙাইগাঁৱলৈ গৈছিলোঁ। বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ উভতি অহা সময়ত মই অলপ নষ্টেলজিয়া হ'লোঁ, কিয়নো আজিৰ সময়ত যেতিয়া আমি ডিজিটেল মিডিয়াৰ যুগত আগবাঢ়ি আছোঁ এপল মিউজিক অথবা স্পটিফাইৰ নিচিনা এপ ব্যৱহাৰ কৰি গান শুনা অভ্যাস চাগে আজিৰ সময়ত প্ৰকৃততে সকলোৰে তেনেকুৱা এটা অভ্যাস গঠন কৰা হৈছে। এতিয়া এনেকুৱা এটা সময়ত হঠাৎ মন কৰক সেই স্পটিফাই এপ চলাব নোৱাৰা হ'ল, কাৰণ আপোনাৰ মোবাইলত ইণ্টাৰনেট সেৱা নাই। ঠিক তেনেকুৱাই অৱস্থা আজি বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ অহা অৱস্থাত আমাৰ হ'ল। গান শুনিবলৈ স্পটিফাইত ইণ্টাৰনেট নাই, এপল মিউজিকত ইণ্টাৰনেট নাই, বা মোবাইলটোৰে যেন কোনো ধৰণৰ ব্যৱহাৰ কৰিবলৈ কোনো মূল কাৰণ নাই, তেনেকুৱা এটা অৱস্থাত আজি বহু দিনৰ পিছত অৰ্থাৎ ক'ব গ'লে বহু বছৰৰ পিছত ৰেডিঅ' উপভোগ কৰিলোঁ। ৰেডিঅ'ৰ এণ্টিনাত হয়তো সেইখিনি নেটৱৰ্ক বা সেইখিনি কানেক্টিভিটি পোৱা নাছিল, যাৰ কাৰণে ৰেডিঅ'ৰ ভাষাখিনি আমি স্পষ্টভাৱে শুনা নাছিলোঁ। দেখা গ'ল নেটৱৰ্ক বা যি ৰেডিঅ'ৰ ট্ৰান্সমিশ্যন থাকে সেই ট্ৰান্সমিশ্যন ডিষ্টাৰ্বেঞ্চৰ মাজতো অলপ অলপ ভাঙি ভাঙি গান কিছুমান আমি শুনিলোঁ, উপভোগ কৰিলোঁ। মনত পেলালোঁ কেনেকৈ এটা সময় আছিল যেতিয়া গুৱাহাটীৰ পৰা তেজপুৰলৈ, তেজপুৰ সাধাৰণতে আমাৰ ঘৰ তেজপুৰত হয়, তেজপুৰত যাই থকা অৱস্থাত আমি দেখা পাওঁ সেই সময়ত কেনেকৈ কেছেট শুনিছিলোঁ। আজিৰ সময়ত গাড়ী এনেকুৱাই আধুনিক হ'ল যে কেছেট শুনিবলৈ গাড়ীত CD প্লেয়াৰো নাই। তেনেকুৱা এটা সময়ত আজি বহু দিনৰ মূৰত ৰেডিঅ' উপভোগ কৰিলোঁ। গুগল মেপত সাধাৰণতে ডেষ্টিনেশ্যনটো লগোৱাৰ পিছত এটা আন্দাজা কৰিব পাৰি, এটা অনুমান কৰিব পাৰি যে কিমান ঘণ্টাত হয়তো বঙাইগাঁৱত
উদাহরণ স্বরূপে আমি গুৱাহাটীলৈ আহিব পাৰো আজি হঠাৎ গুগল ম্যাপ নথকা অবস্থাত কিমান ঘণ্টাত গুৱাহাটী আহি পালো সেইখিনি কথাও আমি অনুমান কৰিব নোৱাৰিলোঁ অৰ্থাৎ ইণ্টাৰনেট সেৱা আমাৰ প্ৰত্যেকজনৰ জীৱনতে সৰু সৰু ধৰণে ইমানে উপকৃত হৈ গৈছে যে আজিৰ সময়ত ইণ্টাৰনেট কোনো লাগজাৰী নহয় ইণ্টাৰনেট এটা নীড অৰ্থাৎ ইণ্টাৰনেট কোনো বিলাসী বস্তু নহয় যি আমি ল'ব বিচাৰোঁ কিন্তু ইণ্টাৰনেট এনেকুৱা এটা বস্তু যি প্ৰকৃততে আজিৰ সময়ত আমাক দৰকাৰ এনেকুৱা এটা সময়ত মই দ্বিতীয়টো প্ৰসংগ আনিলোঁ যে আজিৰ সময়ত ষ্টেট গভৰ্ণমেণ্টৰ লগত এনেকুৱা কোনো মেকানিজিম নাই যে ADRE গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা আয়োজন কৰিবলৈ এবাৰ নহয় তিনিবাৰকৈ ইণ্টাৰনেট সেৱা 8 ঘণ্টালৈকে কৰ্তন কৰি তেওঁলোকে পৰীক্ষা আয়োজন কৰিব লগা হৈছে ইয়াৰে পূৰ্বে 1 নম্বৰ পইণ্ট যি কৈছিলোঁ যে অসম চৰকাৰে প্ৰকৃততে মানি লৈছে যে বৰ্তমান সময়ত লিকেজ হয় কুৱেশ্যন পেপাৰ লিকেজ হয় ছিষ্টেমৰ পৰা কোনোবা এনেকুৱা ধৰণৰ মানুহ আছে যোনে এই পৰীক্ষা কাকত লিক কৰাত ডাঙৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে যি ভূমিকা প্ৰকৃততে চৰকাৰে ৰোধ কৰিব পাৰে নাই যাৰ কাৰণে হাৰাশাস্তি সাধাৰণ জনতাক এনেকৈ ৰবিবাৰৰ দিনাখন দিছে 1 ঘণ্টা 2 ঘণ্টা নহয় 8 ঘণ্টাৰ বাবে আজি ADRE পৰীক্ষাই এটা স্পষ্ট ছবি আমাৰ সন্মুখত আহে যে অসম চৰকাৰে প্ৰকৃততে ব্যৰ্থ হৈছে এটা এনেকুৱা মেকানিজিম বিচাৰিবলৈ যে এনেকুৱা ধৰণৰ কেৱল 5,000 পোষ্ট মন কৰিব এয়া 1,00,000 পোষ্টৰ বাবে চাকৰি নহয় কেৱল 5,023টা পোষ্টৰ বাবেহে হোৱা এটা পৰীক্ষা আয়োজন কৰা এটা পৰীক্ষা যি পৰীক্ষাৰ বাবে আজি হয়তো ৰাজ্যৰ 00,00,000 জনতা ভুক্তভোগী হ'বলগীয়া হৈছে এটা ৰবিবাৰৰ দিন আজিৰ সময়ত বহুতে নিজৰ ব্যৱসায় অনলাইন কৰে আপুনি কল্পনা কৰক ৰবিবাৰৰ দিনটোত হয়তো আপুনি ৰেপিড' চালক হিচাপে কাম কৰে বহুতো এনেকুৱা শিক্ষা অনুষ্ঠানত পঢ়ি থকাও লোকসকল আছে যোনে সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে নিজৰ শিক্ষা অনুষ্ঠানত পাঠদান কৰে পঢ়া শুনা কৰাৰ পিছত শনিবাৰ আৰু ৰবিবাৰৰ সময়ত আজৰি সময়ত ৰেপিড' বা জমেট'ত কাম কৰে এনেকুৱা ধৰণৰ ব্যৱসায় কৰি থকা লোকসকলে যেতিয়া ইণ্টাৰনেট সেৱা কৰ্তন হৈ যায় তেওঁলোকে কি ধৰণে নিজৰ জীৱিকা আগবঢ়াব এবাৰ কল্পনা কৰি চাওক আপুনি কল্পনা কৰি চাওক আপোনাৰ ৱালেটত পইচা নাই কিয়নো ভাৰত চৰকাৰ অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডিজিটেল ইণ্ডিয়াৰ মাধ্যমত UPI ছিষ্টেমৰ ডেভেলপমেণ্ট কৰিছে এই UPI ছিষ্টেমৰ ডেভেলপমেণ্টৰ জৰিয়তে আজিকালিৰ সময়ত আমাৰ এটা কেচলেছ ইকনমি হৈছে অৰ্থাৎ হাতত নিজৰ মোবাইল ফোনটো থকাৰ পিছত জিপেৰ নিচিনা এপছ ব্যৱহাৰ কৰি আমি আজিকালি আমাৰ দৈনন্দিন জীৱন পাৰ কৰোঁ সেই ইণ্টাৰনেট ৰেভলিউশ্যন থকাৰ পিছত আজি কল্পনা কৰক ৰাতিপুৱা 8:30 বজাত আপুনি ঘৰৰ পৰা ওলাই গ'ল বিয়লি 4 বজালে আপোনাৰ জিপে' কাম কৰা নাই অৰ্থাৎ আপোনাৰ ৱালেটত 1 টকাও নাই এনেকুৱা এটা সময়ত সাধাৰণ ADRE গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষাৰ বাবে যদি ইণ্টাৰনেট সেৱা কৰ্তন কৰি পেপাৰ লিকেজ ৰোধ কৰিবলৈ চৰকাৰে চেষ্টা কৰে তে এই চৰকাৰ ব্যৰ্থ নোহোৱা বুলি ক'বলৈ কোনোবাই কিবা কাৰণ বিচাৰি পাব আজিৰ সময়ত মূল প্ৰশ্নটোৱে হৈছে যে চৰকাৰে কিমান আৰু আমাৰ সাধাৰণ লোকক এই নষ্টেলজিয়া দিব এই নষ্টেলজিয়া আকৌ বিভিন্ন ধৰণৰ এতিয়া বঙাইগাঁৱৰ পৰা গুৱাহাটী আহি থকা অৱস্থাতে যদি আপোনালোকে মন কৰে 3খনকৈ টোল গেট পৰে সেই টোল গেট পাৰ কৰাৰ পিছত ৰাস্তা কিন্তু আপোনাক পুনৰ এবাৰ সেই নষ্টেলজিয়ালৈ লৈ যাব যে এটা সময়ত কি ধৰণৰ ৰাস্তাৰ খলা বোমাৰ মাজত আমি আগবাঢ়িছিলোঁ আজিকালি গাড়ীৰ ছাছপেনশ্যন ভাল কাৰণে হয়তো আমি বাচি আছোঁ যদি গাড়ীৰ ছাছপেনশ্যন বেয়া হ'লে হয়তো সকলোৰে কঁকালৰ বিষত এটা জেগাৰ পৰা এটা জেগালৈকে আমি ট্ৰান্সপৰ্টেশ্যন বা এনেকৈ অহা যোৱা কৰিব লগা হ'ল এনেকুৱা এটা সময়ত কিমান আৰু চৰকাৰে নষ্টেলজিয়া দিব সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন প্ৰকৃততে কেতিয়া এটা মেকানিজিম তেওঁলোকে আনিব যে সাধাৰণ জনতাক হাৰাশাস্তি নকৰাকৈ ADRE গ্ৰেড 3 গ্ৰেড 4ৰ নিচিনা পৰীক্ষা আয়োজন কৰিব পাৰে সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন এই গোটেই ঘটনাৰ সংক্ৰান্তত আপোনালোকে কি ভাবে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাব পাৰিব এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ